নাহৰকটীয়া পুৰণি কৈবৰ্ত গাঁৱত নাহৰ পুতুকীৰ উপদ্ৰৱ, সন্ধিয়া চোচৰাই নিলে ছাগলী। নাহৰকটীয়া নিকটৱৰ্তী পুৰণি কৈবৰ্ত গাঁৱত নাহৰ পুতুকীৰ উপদ্ৰৱ। বিগত কিছুদিন ধৰি গাঁওখনৰ পোহনীয়া জীৱ জন্তুক ভক্ষণ কৰি আতংকৰ সৃষ্টি কৰি আহিছে বাঘটোৱে। যোৱাকালি সন্ধিয়াৰ ভাগত গাঁওখনৰ প্ৰিয়াৰাম দাসৰ বাসগৃহৰ পৰা এটা ছাগলী চোচৰাই নিয়ে। গৃহস্থই ছাগলীৰ মাত শুনি ওলাই অহাত নাহৰ পুতুকীটো প্ৰত্যক্ষ কৰে। এতিয়া গাঁওখনৰ ৰাইজ তীব্ৰ শংকিত হৈ পৰিছে। দিনৰ ভাগতো ঘৰৰ বাহিৰলৈ ওলাবলৈ ভয় কৰিছে গাঁওবাসীয়ে। সংবাদ মাধ্যমৰ জৰিয়তে গাঁৱৰ ৰাইজে অতি সোনকালে নাহৰ পুতুকীটো পিঞ্জৰাবদ্ধ কৰিবলৈ বন বিভাগক আহ্বান জনাইছে। ওলাইছে কি নিলে আপোনালোকে? আমাৰ ছাগলী এজনী নিলে। ভয় লাগিছে নাই? ভয় লাগিছে। বন বিভাগে অতি সোনকালে ব্যৱস্থা কৰক যেন বাঘটো সোনকালে ধৰি। আমাৰ সৰু ল'ৰা ছোৱালী আছে, সেইকাৰণে ভয় লাগিছে বাঘটো ছাগলীটো নিয়াৰ কাৰণে। সকলোৱে কৈছে বাঘ দেখিছে, বাঘ দেখিছে ৰাতি। তো বাঘটো আমি অৱশ্যে দেখা নাই, কিন্তু হ'লেও খোজ পোৱা গৈছে জৰুৰীতে। তো কালি কি হ'ল, তেওঁলোকৰ ঘৰত প্ৰিয়ৰাম দাসৰ ঘৰত ছাগলী এটা লৈ গ'ল। ছাগলী এটা লৈ গ'ল, ছাগলীটোৱে পে কৰিলে আৰু তাৰপৰা পিছে পিছে খেদি যোৱা হ'ল। ভৰি চিনো পোৱা গৈছে দুই চাৰি জেগাত বাঘ বুলি আমি অনুমান কৰিছোঁ। তো যদি ফৰেষ্টৰ কোনোবাই বাঘটো ধৰাৰ চেষ্টা কৰে তো বিশেষকৈ বেছি ভাল হ'ব। বাঘটো সোনকালে তৎকালীনভাৱে ধৰিব লাগে, কিয়নো আমাৰ গাঁৱত বহুত সৰু সৰু ল'ৰা ছোৱালী আছে। ৰাতি বিয়লি কথা, দিনতো কোনোবাই ওলাই সৰু সৰু ল'ৰা ছোৱালী খেলে, চবেই চকু দিয়াটো সম্ভৱ নহয় ইমানকৈ। কোনোবাই হয়তো বাঘে এটেক কৰিবও পাৰে কোনোবা ল'ৰা ছোৱালী। তো এটেক কৰাৰ আগতে যাতে ফৰেষ্টে অলপ গুৰুত্ব দিয়ে। নাহৰকটীয়াৰ পৰা মহেন্দ্ৰ দাসৰ ৰিপৰ্ট, জিঅ' নিউজ।